dear students, welcome to my class. In the last class, we have discussed on multiplication theorem of probability. Today, we will discuss some theorems relating to multiplication theorem of probability. Okay, so see, theorem number one. See, if A and B are any two independent events, then A complement and B complement are also independent. This is the first result. Huh? Then A and B complement are also independent. A complement and B are also independent. Jodi tumar A aru B duta independent event hoy, then de A complement aru B complement to jitu event hobo, A complement aru B complement or event independent hobo. A and B complement. A aru B complement or event to independent. Tamane ki bujhaise swa, A and B are independent events. Then A complement and B complement. See, A complement and B complement. A complement and B complement. So A bostu tu, A verbile ami etu kosu, A complement event tuk ami verbile kosu. The A event to A complement and B complement. So etu ami likhim kene koi. Likhar eta expression tu ki hobo. Etu holo amar verbile he ami etu kosu. Bujhi pasa na, etu verbile he describe korisu je A complement and B complement. So etu likhibo ami event tu kene dhorone likhim. And থাকিলে হদাই intersection আহিব হদাই এটো মনত রাখিবা and and means দুইটা আহে বুঝি পাছনা তো এটো হব a complement b complement এটো এনে ধরনে a complement intersection b complement যদি তোমাক এনে ধরনে দিলে হয় a complement or b complement এটো যদি ভার্বালি আমি যদি তেনে ধরনে কলো হতেন either a complement or b complement either a complement or b complement to etu bostu ami likhim kene ke a complement union b complement to monot rakhiba jetia and ahibo ami intersection use korim ba etoma etu ami ene dhono likhu inter a ami je kono eta result likhibo a complement and b complement and jodi thake ami hota intersection use korim aru etu meaning to hose simultaneous occurrence of both a complement and b complement দুইটাই আহিব সাইমালটেনিয়াসলি দুইটাই আহি যায় ঠিক আছে সো এটো মিনিং করে এটো হল আমি ভার্বেলি কইছো আর এটো আমি সেট সেটত আমি এটো এক্সপ্রেস কইছো তো এ কমপ্লিমেন্ট ইন্টারসেকশন বি কমপ্লিমেন্ট এ ইন্টারসেকশন তো আমি ডট দিউ লিখো এ কমপ্লিমেন্ট ইনটু বি কমপ্লিমেন্ট যদি তোমাক এনে ধরনে কয় আইদার এ কমপ্লিমেন্ট অর বি কমপ্লিমেন্ট তে কি আমি কি লিখিম এ ভার্বাল ডেসক্রিপশন তো আমি লিখো কেনে ধরনে এ কমপ্লিমেন্ট ইউনিয়ন বি কমপ্লিমেন্ট ঠিক আছে সো ইউনিয়ন থাকিলে আমি এটো এনে ধৰণে লিখিব পাৰে ইউনিয়ন মানে হাছে প্লাস টু যে সো এটা সোৱা তো আমাৰ এটা থিওৰামটো আমাৰ কি কৈছে যে ইফ এ এণ্ড বি আৰ টু ইনডিপেণ্ডেণ্ট ইভেণ্টস ইফ এ এণ্ড বি আৰ টু ইনডিপেণ্ডেণ্ট ইভেণ্টস দেন এ কমপ্লিমেণ্ট এণ্ড বি কমপ্লিমেণ্ট আৰ অলছো ইনডিপেণ্ডেণ্ট ঠিক আছে তো আমি লাষ্ট ক্লাছত কি পাইছিলো যে ইভেণ্টস ইনডিপেণ্ডেণ্ট হলে কি হয় So, since A and B are independent events, A or B independent event hole hai, A result ahibo. A result ami pam. So, if A and B are independent events, then amar ki ahibo lagibo? Probability of A intersection B is equal to probability of A into probability of B. এটো result আমি last class of পাইছিলো event independent হলে এটো result আহে এতিয়া first one to then A complement and B complement are also independent তার মানে আমি কি করব লাগে first তো আমি তেন্তে আমি কি proof করব লাগে এটো হল condition ইন্ডিপেণ্ডেণ্ট হোৱাৰ কণ্ডিশ্যন এইটো চ' আমি এতিয়া কি কৰিব লাগে এ কমপ্লিমেণ্ট বি কমপ্লিমেণ্ট আৰু অলছ' ইণ্ডিপেণ্ডেণ্ট তাৰমানে আমি কি শ্ব' কৰিব লাগে উই আৰ টু শ্ব' ডেট প্ৰবেবিলিটি অফ ফ্ৰম দিছ উই আৰ টু শ্ব' ডেট এই বস্তুটো যদি আমি ইণ্ডিপেণ্ডেণ্ট হয় বুলি প্ৰুভ কৰিব লাগে তাৰমানে উই আৰ টু শ্ব' ডেট প্ৰবেবিলিটি অফ A complement intersection B complement is equal to probability of A complement into probability of B complement. A was to come here. I have already been solved by. A result to be solved by again. What is it? Among the answer, it is independent. Our result solved by again. So, I am going to keep going.
left hand side to swap. Probability of A complement intersection B complement is equal to probability of A union B all over complement. এইটো আমাৰ ডি মৰগানছ লটো ইউজ কৰিছোঁ, ঠিক আছে? সেটত যিটো ডি মৰগানছ ল আছে, সো এই লটো ইউজ কৰিলোঁ এইটো ব্ৰেকেটৰ পাৰ্টটোত। এ ইউনিয়ন বি হল অভাৰ কমপ্লিমেণ্ট। আমি এটা ৰিজাল্ট পাইছিলোঁ ফাৰ্ষ্টতে যে প্ৰবেবিলিটি অফ এ কমপ্লিমেণ্ট ইজ ইকুৱেল টু ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ, প্ৰবেবিলিটি অফ এ কমপ্লিমেণ্ট ইজ ইকুৱেল টু ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ। তো ইয়াত এতিয়া আমাৰ কি হৈছে, এইটো এ ইউনিয়ন বি বাৰ আছে, ঠিক আছে? তো আমি ইয়াত এতিয়া এই ৰিজাল্টটো যদি ইয়াত ইউজ কৰোঁ তেন্তে আমাৰ এইটো কি আহিব, ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ ইউনিয়ন বি। আমি এই ৰিজাল্টটো ইয়াত ইউজ কৰিছোঁ, প্ৰবেবিলিটি অফ এ কমপ্লিমেণ্ট ইজ ইকুৱেল টু ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ। তো এইটো ৰিজাল্ট আমাৰ ইয়াত যদি ইউজ কৰোঁ তো ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ ইউনিয়ন বি। এ ইউনিয়ন বি এটা ছিংগল ইভেণ্ট, কিন্তু এইটো ছেম এটাহে ইভেণ্ট হয়, কিন্তু এইটো ছিংগল ইভেণ্ট। ইয়াৰ মিনিংটো কি যে আইডৰ এ অকাৰেঞ্চ অফ আইডৰ এ অৰ বি, এইটো মিনিং কৰে। তো তোমাৰ কি হ'ল এতিয়া, ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ ইউনিয়ন বি, এ ইউনিয়ন বি এইটো হ'ল এডিশ্যন ল, এ ইউনিয়ন বিটো এডিশ্যন লটোৰ আমি পাই থৈছিলোঁ। তো এইটো কি হ'ব তোমাৰ, ওৱান মাইনাছ এডিশ্যন লটোত আমি কি পাইছিলোঁ, প্ৰবেবিলিটি অফ এ প্লাছ প্ৰবেবিলিটি অফ বি মাইনাছ প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি, এইটো হ'ল ৰিজাল্ট এডিশ্যন ল, ঠিক আছে? নেক্সট ওৱান মাইনাছ, এইটো মই ব্ৰেকেট উঠাই দিলোঁ, ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ মাইনাছ প্ৰবেবিলিটি অফ বি মাইনাছ এখন আছে প্লাছ হ'ল। আচ্ছা, প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি এই ৰিজাল্টটো ইয়াত এতিয়া আমি পুট কৰিম। প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি ইজ ইকুৱেল টু প্ৰবেবিলিটি অফ এ ইনটু প্ৰবেবিলিটি অফ বি। তো এইটো আমি ইয়াত লিখিলোঁ প্ৰবেবিলিটি অফ এ ইনটু প্ৰবেবিলিটি অফ বি, ঠিক আছে? তো এতিয়া মোহাৰি পেলাইছোঁ দেই, ইয়াত এতিয়া কি হ'ব তোমাৰ, ইকুৱেলছ টু ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ, এইটো তুমি ব্ৰেকেট দি এটা পাৰ্ট কৰা, মাইনাছ প্ৰবেবিলিটি অফ বি, প্ৰবেবিলিটি অফ বিটো কমন লৈ লোৱা, তেতিয়া কি পাম আমি, ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ পালোঁ, ঠিক আছে? এতিয়া এই দুইটা পাৰ্ট আমি কমন লৈ লওঁ, ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ, এইটো কমনত আহি গ'লে ওৱান মাইনাছ প্ৰবেবিলিটি অফ বি আহিব। তো ইজ ইকুৱেল টু ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ, মানে এইটো কিহৰ ৰিজাল্ট, প্ৰবেবিলিটি অফ এ কমপ্লিমেণ্টৰ ৰিজাল্ট, আৰু এইটো হ'ব প্ৰবেবিলিটি অফ বি কমপ্লিমেণ্ট। তো এই বস্তুটোৱে হ'ল আমাৰ ৰাইট হেণ্ড চাইডটো আমাৰ আহি গ'ল, প্ৰবেবিলিটি অফ এ ইন্টু এ কমপ্লিমেণ্ট ইণ্টাৰচেকশ্যন বি কমপ্লিমেণ্ট ইজ ইকুৱেল টু প্ৰবেবিলিটি অফ এ কমপ্লিমেণ্ট ইনটু প্ৰবেবিলিটি অফ বি কমপ্লিমেণ্ট। চ' আমাৰ এইটো ইণ্ডিপেণ্ডেণ্ট হোৱাৰ কণ্ডিশ্যনটো ছেটিছফাই কৰিলে, ঠিক আছে? তো ছেকেণ্ডটো চোৱা, ছেকেণ্ড ৰিজাল্টটো কি কৈছে, ইফ এ এণ্ড বি আৰ টু ইণ্ডিপেণ্ডেণ্ট ইভেণ্টছ দেন এ এণ্ড বি কমপ্লিমেণ্ট আৰ অলছ' ইণ্ডিপেণ্ডেণ্ট। তাৰমানে আমি কি প্ৰুফ কৰিব লাগে, এ আৰু তাৰমানে কি কৈছে, গিভেন প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি ইজ ইকুৱেল টু প্ৰবেবিলিটি অফ এ ইনটু প্ৰবেবিলিটি অফ বি, কাৰণ কি কৈছে, এ এণ্ড বি আৰ ইণ্ডিপেণ্ডেণ্ট ইভেণ্টছ, ইফ এ এণ্ড বি আৰ ইণ্ডিপেণ্ডেণ্ট ইভেণ্টছ, তাৰমানে প্ৰবেবিলিটি অফ এইটো আমাৰ দিয়া আছে কণ্ডিশ্যন। তো এইটো কণ্ডিশ্যনৰ পৰা আমি এই ছেকেণ্ডটো এতিয়া আমি কৰিম। তো কি কৰিব লাগে, আমি আমি কি শ্ব' কৰিব লাগে, প্ৰবেবিলিটি অফ এ এণ্ড বি কমপ্লিমেণ্ট, তাৰমানে এ ইণ্টাৰচেকশ্যন বি কমপ্লিমেণ্ট ইজ ইকুৱেল টু প্ৰবেবিলিটি অফ এ ইনটু প্ৰবেবিলিটি অফ বি কমপ্লিমেণ্ট। আমি এতিয়া এই ৰিজাল্টটো শ্ব' কৰিব লাগে, ঠিক আছে? তো চোৱা লেফ্ট হেণ্ড চাইড, প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি কমপ্লিমেণ্ট, এ ইণ্টাৰচেকশ্যন বি কমপ্লিমেণ্ট, এই ইভেণ্টটোৰ ভাৰবেলি আমি কেনেধৰণে ক'ম, ইভেণ্ট এ অকাৰ্ছ বাট বি ডাজ নট অকাৰ, বিৰ ওপৰত কমপ্লিমেণ্ট আছে, চ' সেইকাৰণে আমি কি ক'ম, বি ডাজ নট অকাৰ বাট এ অকাৰ্ছ, ঠিক আছে? চ' এইটো হ'ল তোমাৰ ভাৰবেল ডেছক্ৰিপশ্যন। আৰু ইয়াৰ ৰিজাল্ট এটা আছিলে, আমি ফাৰ্ষ্টতে আমি কেইটামান ৰিজাল্ট থিয়ৰাম আমি প্ৰুভ কৰিছিলোঁ এক্সিওমেটিক ডেফিনেশ্যন ইউজ কৰি। চ' সেই ডেফিনেশ্যনটোৰ মতে প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি কমপ্লিমেণ্ট ইজ ইকুৱেল টু প্ৰবেবিলিটি অফ এ মাইনাছ প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি, এইটো এটা ৰিজাল্ট হয়, ফাৰ্ষ্ট ক্লাছত চাই ল'বা। এক্সিওমেটিক ডেফিনেশ্যনৰ পিছতে আমি কিছুমান থিয়ৰাম প্ৰুভ কৰিছিলোঁ, চ' সেই তাৰ মাজত এটা ৰিজাল্ট আমি এইটো পাইছিলোঁ, প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি কমপ্লিমেণ্ট ইজ ইকুৱেল টু প্ৰবেবিলিটি অফ এ মাইনাছ প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি, ঠিক আছে? কিন্তু ইয়াত কিন্তু ইভেণ্টকেইটা মিউচুৱেলি এক্সক্লুচিভ নহয় দেই, যদি মিউচুৱেলি এক্সক্লুচিভ হয় কিন্তু এইটো ৰিজাল্ট নাহে, ঠিক আছে? তো এইটো ইজ ইকুৱেল টু চোৱা, প্ৰবেবিলিটি অফ এ মাইনাছ, এতিয়া প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি, ইয়াত এতিয়া আমি এই ৰিজাল্টটো ইউজ কৰিম,
probability of A, probability of B. The probability of A common lua 1 minus probability of B is equal to probability of A. 1 minus probability of B mane probability of B complement is equal to right hand side. Eto hole result. Eto so, eto probability of A intersection B complement is equal to probability of A into probability of B complement. So, jodi independent hoy, if events are independent, then probability of A intersection B complement is equal to probability of A into probability of B complement. A result to me likhibo para. Jodi event independent no hoy, tetia kintu ami eto result likhim. Monot rakhiba. Events bilakor type 2 upor base kori result bilak ahibo. So jodi independent hoy, probability of A intersection B complement is equal to probability of A into probability of B complement. If events are not independent, then probability of A intersection B complement is equal to probability of A minus probability of A intersection B. ঠিক আছে সো তেনে ধৰণে আমাৰ ৰিজাল্টছ বিলাক আহিব আৰু হেমতে আমি প্ৰবলেম নিউমেৰিকেল সলভ কৰিম নেক্সট সোৱা থাৰ্ড টু সোৱা এ কমপ্লিমেন্ট এণ্ড বি আৰ অলছো ইনডিপেণ্ডেণ্ট এ কমপ্লিমেন্ট এণ্ড বি আৰ অলছো ইনডিপেণ্ডেণ্ট তাৰমানে আমি কি প্ৰুভ কৰিব লাগে এ কমপ্লিমেন্ট এণ্ড বি তাৰমানে এ কমপ্লিমেন্ট ইণ্টাৰচেকশ্যন বি ইজ ইকুৱেল টু আমাৰ কি আহিব তেতিয়া ৰিজাল্টটো প্ৰবেবিলিটি অফ এ কমপ্লিমেন্ট ইনটু প্ৰবেবিলিটি অফ B. To left hand side to swap A complement intersection B. Yeah, result to hose tomorrow probability of B minus probability of A intersection B. Event B occurs but A does not occur. To it wahe. Next. To yet to me to likidia A intersection B is equal to probability of A into probability of B. To yeah, probability of B to common lua 1 minus yadahiba probability of A. এটা প্ৰবেবিলিটি অফ এ আহিব তো ইয়াত তোমাৰ কি আহিব প্ৰবেবিলিটি অফ বি আৰু এটো হ'ব এ কমপ্লিমেণ্ট তো এটো আমাৰ ৰিজাল্ট আহি গ'ল প্ৰবেবিলিটি অফ এ কমপ্লিমেণ্ট তো এ কমপ্লিমেণ্ট ইণ্টাৰচেকশ্যন বি ইজ ইকুৱেল টু প্ৰবেবিলিটি অফ এ কমপ্লিমেণ্ট ইনটু প্ৰবেবিলিটি অফ বি তো এইটো এটা ৰিজাল্ট এনেধৰণে আহে আৰু এটা ৰিজাল্ট আছে ইফ এ এণ্ড বি আৰ ইণ্ডিপেণ্ডেণ্ট ইভেণ্টছ then probability of A union B is equal to 1 minus probability of A complement into probability of B complement. It will be a result. If A and B are two independent events, then probability of A union B A union B at addition law. So A addition law to what is the independent any two events hoy, then the probability of A union B is equal to probability of A plus probability of B minus probability of A intersection B. If events are mutually exclusive, I mean give us a probability of A union B. Probability of A union B is equal to probability of A plus probability of B minus probability of A intersection B. এইটো এটা ৰিজাল্ট হয় এইটো হ'ল তোমাৰ এডিশ্যন থিয়ৰামটো ঠিক আছে চ' এডিশ্যন থিয়ৰামটো মতে যদি এনি টু ইফ এনি টু ইভেণ্টছ ইফ এ এণ্ড বি আৰ এনি টু ইভেণ্টছ দেন প্ৰবেবিলিটি অফ এ ইউনিয়ন বি ইজ ইকুৱেল টু প্ৰবেবিলিটি অফ বি প্লাছ প্ৰবেবিলিটি অফ বি মাইনাছ প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি ইফ ইভেণ্টছ আৰ মিউচুৱেলি এক্সক্লুচিভ দেন প্ৰবেবিলিটি অফ এ ইউনিয়ন বি ইজ ইকুৱেল টু প্ৰবেবিলিটি অফ এ প্লাছ প্ৰবেবিলিটি অফ বি অকল আমি এইটো ৰিজাল্ট পাম চ' যিকোনো ইভেণ্ট হ'লে এইটো আহিব মিউচুৱেলি এক্সক্লুচিভ হ'লে অকল এইটো পাৰ্ট ৰিমুভ হৈ যাব এতিয়া আমি কি কৰিম দুটা কেছ আমি পালোঁ যিকোনো কেছত হ'ল যি এনি টু ইভেণ্টছ হ'লে আমাৰ এইটো ৰিজাল্ট মিউচুৱেলি এক্সক্লুচিভ হ'লে থাৰ্ড পাৰ্ট জিৰ' হৈ যাব থাৰ্ড পাৰ্টটো নাই ৰিমুভ হ'ব আৰু এতিয়া ইণ্ডিপেণ্ডেণ্ট হ'লে আমাৰ এই ৰিজাল্টটো আহে এডিশ্যন লটো মানে ঠিক আছে তো সেইটো কেনেকৈ আহে চোৱা প্ৰবেবিলিটি অফ এ প্লাছ প্ৰবেবিলিটি অফ বি প্ৰবেবিলিটি অফ এ ইণ্টাৰচেকশ্যন বি মানে হৈছে কি ইভেণ্টকেইটা তোমাক এ আৰু বি ইণ্ডিপেণ্ডেণ্ট ইভেণ্টছ বুলি কৈ থৈছে তো আমি কি কৰিম প্ৰবেবিলিটি অফ এ ইনটু প্ৰবেবিলিটি অফ বি তো প্ৰবেবিলিটি অফ এ প্লাছ ইয়াৰ পৰা তুমি এতিয়া প্ৰবেবিলিটি অফ বিটো কমন লৈ লোৱা তো কিমান পাবা ওৱান মাইনাছ প্ৰবেবিলিটি অফ এ ইজ ইকুৱেল টু probability of A plus probability of B
probability of A complement is equal to 1 minus probability of probability of A माने आमी 1 minus probability of A complement लिखिबो पारु एतु एटा रिजल्ट आसेले जे probability of A complement is equal to 1 minus probability of A एतु एटा रिजल्ट हाय तो ए रिजल्ट उपराय म जदि probability of A लिखो तो 1 minus probability of A complement एतु probability of A plus लिखिबो पारु तो plus probability of B into probability of A complement is equal to 1 minus इतिहा ए दुटा पार्ट हो पड़ा probability of A complement तो कॉमन लो लुआ इतिहा हमें की पम 1 minus probability of B is equal to तो क्या हिले 1 minus probability of A complement into probability of B complement A result तो होगा probability of B complement so A तो result A तो ऐटा result अमार use होगा numerical कोटे किंतु ठीक so ये बिल्कुल से ऐटा ऐटा result ठीक है सर next swa our other theorem is if a and b are any two events not independent any two events then if a and b are any two events then probability of A intersection B less than is equal to probability of A less than equals to A intersection B less than equals to probability of A less than equals to probability of A union B less than equals to probability of A plus probability of B एटु एटा theorem है A intersection B less than equals to probability of A less than equals to probability of A union B less than equals to probability of A plus probability of B. अच्छा सुआ यात किंतु अमर independent बोली mention नहीं करा any two events हो बोली कुछ है. तो जस्ट सुआ A intersection B less than proof तो हमें क्या नहीं करें. ये तो important है ये तो आखिर ठीक है. कम हम कुछ नहीं था. A intersection B ये तो S A intersection B A B तो A part तो होल तुम्हार A intersection B अच्छा सुना A diagram तो पड़ा जो दिया मैं शाओ A intersection B part तो अच्छा A तो वस्तु तुम्हार probability of A नी दी probability of B बोलियो हो बो पड़े एक ऐट माने ये तो B हो बो पड़े हाँ less than equals to probability of B वो हो बो पड़े तो जो सुना तो अमी की कोई बो पड़ो A intersection B A part तो A intersection B A set part तो contains in A yet 8 ase 8 humay ase bujhi paisa na so A intersection B is added part to 8 humay ase to amar ami ki korisilo ami ako he agor class pila pala mona pila hoy to axiomatic definition or bisota ami ketaman theorems pasilo so he theorems kine ki asile ase if A contains in ata theorem pasilo if A contains in B then probability of A less than equals to probability of B etu ata result hoy বুঝি পাইছা নাই সো এ রিজাল্টটুকু এতিয়া মই ইয়াত এপ্লাই কৰিম সো এ ইন্টাৰচেকচন বি কন্টেইনছ ইন এ ঠিক আছে সো এটো এই থিয়োৰামটো মতে তেন্তে আমাৰ কি আহিব দেয়াৰফৰ প্ৰবেবিলিটি অফ এ ইন্টাৰচেকচন বি লেছ দেন ইকুৱেলছ টু প্ৰবেবিলিটি অফ এ এটো আমি এনে ধৰণে ডাইৰেক্টলি আমি লিখি দিলে হ'ল এটো ছাইডত খালি মেনশ্যন কৰি দিবা ঠিক আছে তো এটো এটা রিজাল্ট হয় নেক্সট চোৱা এটো তোমাৰ বি টু আছে এ ইন্টাৰচেকচন বি কন্টেইনছ ইন বি অলছো ঠিক আছে তো তোমাৰ কি হ'ব তো এ ইন্টাৰচেকচন বি প্ৰবেবিলিটি অফ ইন্টাৰচেকচন বি লেছ দেন ইকুৱেলছ টু প্ৰবেবিলিটি অফ বি বুলিও হ'ব পাৰা ঠিক আছে হেতু এটা নেক্সট সোৱা সিন্স এ কন্টেইনছ ইন এ ইউনিয়ন বি তো আমাৰ ফার্স্ট পার্টটো প্ৰুফ কৰিলোঁ এটো ফার্স্ট পার্টটো হৈ গ'ল এটা সেকেন্ড পার্টটো লেখা এ কন্টেইনছ ইন এ ইউনিয়ন বি ए तुम्हार ए यूनियन बी मजत समाय আছে ए यूनियन बी माने गुटे खिनि आ ता एटा सबसेट होसे ए सो तुम्हार ए कंटेंस इन ए यूनियन बी तो सेम आमी थ्योरम यूज करी ले आमी की लिखिम देयरफॉर प्रोबेबिलिटी ऑफ ए लेस देन इक्वल्स टू प्रोबेबिलिटी ऑफ ए यूनियन बी नंबर 2 दिया तो एटु एटा रिजल्ट आहिले नेक्स्ट सुआ प्रोबेबिलिटी ऑफ ए यूनियन B is equal to एटु होल एडिशन थ्योरम टू प्रोबेबिलिटी ऑफ A प्लस प्रोबेबिलिटी ऑफ B माइनस प्रोबेबिलिटी ऑफ A इंटरसेक्शन B एटु होल एटा
এইটো চূড়ান্ত, এডিশন চূড়ান্ত। আচ্ছা, আমি এক্সিওমেটিক ডেফিনিশ্যনৰ মতে আমি কি কৈছিলোঁ যে প্ৰবেবিলিটি ভেলু সদায় জিৰ' আৰু ওৱানৰ মাজত থাকে। এক্সিওমেটিক ডেফিনিশ্যন বুলিয়ে নহয়, প্ৰবেবিলিটি ভেলুটো সদায় জিৰ' আৰু ওৱানৰ মাজতে থাকে, ঠিক আছে? তো পজিটিভ হ'ব আৰু জিৰ' আৰু ওৱানৰ মাজত। তো চোৱা, এইবিলাক সব পজিটিভ ফিগাৰ হয়, এইবিলাক সব পজিটিভ ভেলু। চ' তুমি চোৱা, যেতিয়া তুমি এইটো পজিটিভ হয়, ঠিক আছে, যেতিয়া তুমি এই বস্তুটো মনত মনত ল'ব, যেতিয়া তুমি দুটা পজিটিভ ভেলু প্লাছ কৰি এটা পজিটিভ ভেলু, পজিটিভ দেই, এটা পজিটিভ ভেলু মাইনাছ কৰিছা, তুমি কেলকুলেশ্যনটো কি কৰিছা, দুটা পজিটিভ ভেলু প্লাছ কৰি এটা পজিটিভ ভেলু মাইনাছ কৰিছা, তেন্তে মাইনাছ কৰি তুমি আকৌ পজিটিভ ভেলুৱে পাব লাগে, তেন্তে তোমাৰ ডেফিনেটলি এই পাৰ্টটো এই পাৰ্টটোতকৈ গ্ৰেটাৰ হ'বই লাগিব, তেতিয়াহে তোমাৰ এইফালে আমি পজিটিভ ভেলু এটা পাম। তুমি নিজে নিউমেৰিকেল ভেলু লৈ পেলাই নিজে চেক কৰিবা, বা এইটো জনা কথা সাধাৰণ। চ' পজিটিভ হয়, গোটেইকেইটা ভেলুৱে পজিটিভ, চাৰিটা ভেলু আহে পজিটিভ, ইয়াত প্ৰবেবিলিটি ভেলু চাৰিটা থাকিব, ত' চাৰিটা ভেলুৱে পজিটিভ ভেলু, পজিটিভত আহিব লাগিবই, পজিটিভেই হ'ব। চ' তোমাৰ চোৱা, ত' দুটা পজিটিভ ভেলুক তুমি প্লাছ কৰি এটা পজিটিভ ভেলু, পজিটিভ ভেলু এটাক তুমি মাইনাছ কৰি আকৌ পজিটিভ ভেলু এটা যদি পাব লাগে, তেন্তে তোমাৰ কি হ'ব, এই দুটা ভেলু প্লাছ কৰা, প্লাছ কৰিলে যিটো ভেলু পাবা, ভেলুটো তোমাৰ গ্ৰেটাৰ হ'বই লাগিব, তোমাৰ এইটোতকৈ গ্ৰেটাৰ হ'ব বা ইকুৱেল হ'ব পাৰে, ইকুৱেলো হ'ব পাৰে, কিন্তু গ্ৰেটাৰ হ'বই লাগিব। তো চোৱা, তুমি এইকাৰণে এইটো এডিশ্যন ল'টো লিখিলা, চিন্স পজিটিভ প্ৰবেবিলিটি ভেলু কেনট বি নিগেটিভ, সেইটো মেনশ্যন কৰিবা, কাৰণ সেইটো ওপৰত বেছ কৰিহে এইটো আহিব কিন্তু ৰিজাল্টটো, দেই। তো লিখিবা, চিন্স প্ৰবেবিলিটি ভেলু কেনট বি নিগেটিভ, চিন্স প্ৰবেবিলিটি ভেলু কেনট বি নিগেটিভ, therefore probability of a union b less than equals to probability of a plus probability of b, এইটো তুমি নাম্বাৰ থ্ৰী কৰা। তো কম্বাইনিং ওৱান টু এণ্ড থ্ৰী, তুমি এই তিনিওটা কম্বাইন কৰিলে তুমি কি পাবা, probability of a intersection b less than equals to probability of a less than equals to probability of a union b less than equals to probability of a plus probability of b, তো এইটো হ'ল আমাৰ থিয়ৰাম, ঠিক আছে? এইটো এটা থিয়ৰাম হয়। নেক্সট আমাৰ এটা থিয়ৰাম আছে, ইম্পৰ্টেণ্ট থিয়ৰাম এটা আছে, ইফ এ এণ্ড বি আৰ টু ইণ্ডিপেণ্ডেণ্ট ইভেণ্টছ ছাচ ডেট if a and b are two independent events such that probability of a greater than 0 and probability of b greater than 0, then events are not mutually exclusive. It was a theorem, a very important theorem. If A and B are two independent events, if A and B are two independent events such that probability of A greater than 0 and probability of B greater than 0, then events are not mutually exclusive. So did tomorrow event do time independent হয় আৰু দুইটা ইভেণ্টৰে, ইভেণ্ট দুটাৰ দুইটাৰে প্ৰবেবিলিটি ভেলু গ্ৰেটাৰ দেন জিৰ', ঠিক আছে, গ্ৰেটাৰ দেন জিৰ', এটাৰো জিৰ' নহয়, দুইটাৰে গ্ৰেটাৰ দেন যদি জিৰ' হয়, তেতিয়াহ'লে ইভেণ্ট দুটা মিউচুৱেলি এক্সক্লুচিভ নহয়। তাৰমানে ইয়াৰ মিনিংটো কি বাৰু, তাৰমানে আমি এইটো এনেধৰণে ক'ব পাৰোঁ যে টু ইভেণ্টছ উইথ নন জিৰ' প্ৰবেবিলিটিজ কেনট বি মিউচুৱেলি এক্সক্লুচিভ এণ্ড ইণ্ডিপেণ্ডেণ্ট চাইমাল্টেনিয়াছলি, দুটা নন জিৰ' যদি হয়, দুটা নন জিৰ' প্ৰবেবিলিটি ইভেণ্ট যদি ইভেণ্ট দুটা নন জিৰ' টু নন জিৰ' টু ইভেণ্টছ উইথ নন জিৰ' প্ৰবেবিলিটিজ টু ইভেণ্টছ উইথ নন জিৰ' প্ৰবেবিলিটিজ কেনট বি মিউচুৱেলি এক্সক্লুচিভ এণ্ড ইণ্ডিপেণ্ডেণ্ট চাইমাল্টেনিয়াছলি, একে সময়তে মিউচুৱেলি এক্সক্লুচিভ আৰু ইণ্ডিপেণ্ডেণ্ট হ'ব নোৱাৰে দুটা ইভেণ্ট, কেতিয়া নোৱাৰে, যদি দুইটাৰে প্ৰবেবিলিটি ভেলুটো গ্ৰেটাৰ দেন জিৰ' হয়, ঠিক আছে? সেইটো হ'ল আমাৰ ইয়াৰ মিনিংটো, এইটো এই থিয়ৰামটো। তো আমি এতিয়া এইটো প্ৰুফটো কৰিম, চোৱা, ইফ ইভেণ্টছ এ এণ্ড বি আৰ টু ইণ্ডিপেণ্ডেণ্ট ইভেণ্টছ ছাচ দেট প্ৰবেবিলিটি অফ এ গ্ৰেটাৰ দেন জিৰ'। আচ্ছা চোৱা, আমি যদি দুইটাই চোৱা ইণ্ডিপেণ্ডেণ্ট ইভেণ্টছ, তাৰমানে কি হ'ব,
ए एंड वि आर इंडिपेन्डेन्ट इभेन्ट्स ठीक है तमें प्रबेबिलिटी अफ ए इंटरसेक्शन वि जुगाल टू प्रबेबिलिटी अफ ए इंटू प्रबेबिलिटी अफ वि हम ठीक है देन इभेन्ट्स आर आच्छा और मिउचुअली एक्सक्लूसिव हमें हमें कि हम लगे देन ह्वाट इज द कंडिशन फर मिउचुअली एक्सक्लूसिव प्रबेबिलिटी अफ ए इंटरसेक्शन वि जुगाल टू जिरो हम लगे ठीक है यू इंडिपेन्डेन्टर केस इंडिपेन्डेन्ट इंडिपेन्डेन्ट हमें यू रिजाल्ट और मिउचुअली एक्सक्लूसिव हम यू रिजाल्ट ठीक इतना जो आम आम दूटा इंडिपेन्डेन्ट और सामल्टेनियासलि एक समयते धरी लं ठीक है सपोज आम दूटा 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 इंडिपेन्डेन्ट इवेंट मिउचुअलि एक्सक्लूसिव हम पे एक समयते तो तीन कि हम लगे तमें कि हम तक तमें कि आम क्वेश्चन तो मते थ्योरम तो मते आम कि कैसे जो प्रोबेबिलिटी अफ ए इंटरसेक्शन इज नॉट तुम इतना किबा जो इंडिपेन्डेन्ट जो इंडिपेन्डेन्ट है और दुटारे जो प्रबेबिलिटी भेल्यू ग्रेटर देन जिरो है तीन इवेन्टकटा मिउचुअलि एक्सक्लूसिव नदी मिउचुअलि एक्सक्लूसिव है जो हम लगे तमें कि प्रबेबिलिटी अफ ए इंटरसेक्शन वि इजुकल टू प्रबेबिलिटी अफ ए इंटू प्रबेबिलिटी अफ वि इकुअल्स टू जिरो हम लगे जो आम यू ए रिलेशन तो जो आम प्रबेबिलिटी अफ ए इंटरसेक्शन वि इजुकल टू प्रबेबिलिटी अफ ए इंटू प्रबेबिलिटी अफ वि इकुअल्स टू जो जिरो है तमें ये कि इंडिकेट कर टू इंडिपेन्डेन्ट इवेंट्स ए एंड वि आर मिउचुअलि एक्सक्लूसिव एट ए टाइम तमें दुटा मिउचुअलि एक्सक्लूसिव और इंडिपेन्डेन्ट टू ठीक है इतना आम कैसे तो यू इकुअल्स टू जिरो हम लगे ठीक है यू सेटिस्फाई करम जो दुटा मिउचुअलि एक्सक्लूसिव इंडिपेन्डेन्ट एट ए टाइम है कि आम इतना कंडिशन दी थे इभेन्ट्स ए प्रबेबिलिटी भेल्यू इभेन्ट ए और वि प्रबेबिलिटी भेल्यू ग्रेटर देन जिरो जिरोतक डाँगर तमें कि हम तमेंटा ग्रेटर देन जिरो प्रबेबिलिटी अफ ए ग्रेटर देन जिरो प्रबेबिलिटी अफ विओ ग्रेटर देन जिरो तो दुटा जो जिरो है ग्रेटर देन जिरो है तमें ये कि बुझा से तेज के जिरो आए यू कारण जिरो आए ठीक है तो आम कि बुझा से आम आम यू कि कम जो टू नन जिरो प्रबेबि टू नन जिरो इवेंट्स टू इवेंट्स विथ नन जिरो प्रबेबिलिटीज कैन नॉट बी मिउचुअलि एक्सक्लूसिव एंड इंडिपेन्डेन्ट एट ए टाइम ठीक है धरव पारिशाने तमें कि कैसे जो इंडिपेन्डेन्ट है और दुटारे जो प्रबेबिलिटी भेल्यू ग्रेटर देन जिरो है तैयार हमें इवेन्टकटा मिउचुअलि एक्सक्लूसिव नो सीटे हल थियोराम ठीक है तमें यू कंडिशनकटार प्राय क्लियर हो इंडिपेन्डेन्ट हमें हमें आम यू कंडिशन मिउचुअल एक्सक्लूसिव हमें हमें यू और जो एट ए टाइम दुटा मिउचुअल एक्सक्लूसिव और इंडिपेन्डेन्ट है तेज आम ए रिजाल्ट प्रबेबिलिटी अफ ए इंटरसेक्शन वि इजुअल टू प्रबेबिलिटी अफ ए इंटू प्रबेबिलिटी अफ वि इकुअल्स टू जिरो हम लगे ठीक है तो यू कंडिशन सेटिस्फाई कर लगे इकुअल्स टू जिरो हम लगे कि आम कैसे ये दुटारे ग्रेटर देन जिरो कैसे तो दुटा जो ग्रेटर देन जिरो है तेज यू के जिरो हम नारे ठीक है तो जिरो हम नारे मानने आम थियोरम तो प्रूफ कर इवेंट दूटा जो नन जिरो है तेज आम एट ए टाइम मिउचुअलि एक्सक्लूसिव और इंडिपेन्डेन्ट ना कि मिउचुअलि एक्सक्लूसिव और इंडिपेन्डेन्ट साइमल्टेनियसली इार जिको आइडार प्रबेबिलिटी अफ ए इकुअल्स टू जिरो आइडार प्रबेबिलिटी अफ ए इकुअल्स टू जिरो और प्रबेबिलिटी अफ b equals to 0 কিন্তু যদি ইয়ার যিকোনো এটা যদি 0 হয় তেতিয়া হলে রেজাল্ট 0 আহিব ঠিক আছে তো তেতিয়া এখন এটো এটা কোশ্চন আহে কিন্তু when two events are said to be a mutually exclusive and independent simultaneously এটা কোশ্চন তেনে ধনে আহে এটা টাইম তোমার mutually exclusive আর independent কেতিয়া আহিব আহিব পারে যদিহে যিকোনো এটারে যিকোনো এটার ইভেন্টৰ প্রবাবিলিটি ভ্যালু যদি 0 হয় যিকোনো এটার ঠিক আছে তো ইয়াত যিকোনো এটো তো ইনটুহে হৈ আছে তো ইয়াত যিকোনো এটার প্রবাবিলিটি ভ্যালু যদি 0 আহে তেতিয়া আমাৰ এটো রিজাল্ট 0 আহিব তো এটো হল এটা থিওরাম ঠিক আছে তো এটো ইম্পর্টেন্ট থিওরাম হয়
अच्छा नेक्स्ट एटा प्रॉब्लम डिस्कस करें क्वेश्चन प्रॉब्लम डिस्कस करो सुआ थ्री कॉइंस आर टॉस्ड कंसीडर्ड आर इवेंट्स थ्री कॉइंस आर टॉस्ड कंसीडर द इवेंट्स ई थ्री हिट्स और three tails at least two heads aru eta dise at most two heads three coins are tossed to swa eta experiment koraisu to tumak etia question tu ene dhorone dise of the pairs of the pairs EF and EZ check the independence and dependence of the events क्वेश्चन एटा दिया आछे थ्री कॉइन्स आर टॉस्ड कन्सिडर द इवेंट्स इवेंट्स तीनटा कॉइन तुमि तीनटा कॉइन टॉस करिसा तीनटा इवेंट डिफाइन करिसे आरो हे इवेंट गिटा पेयर वाइज आमि दुटा पेयर लै लैछो एटा होल ईएफ आरो एटा होल ईजी तो ए दुटा पेयरक तुमि चेक करब लागे वेदर द इवेंट्स आर इंडिपेंडेंट और डिपेंडेंट ठीक आछे तो आमि कि करिम छवा थ्री कॉइन्स आर टॉस्ड कन्सिडर तो थ्री कॉइन्स आमि लास्ट क्लासत आमि एटु प्रब्लेम सॉल्व करिसिलु एनका टाइप अफ प्रब्लेम थ्री कॉइन्स जेटा तुमि टॉस करबा तेटा हले आमार कि आहे सैम्पल स्पेस तो हेड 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 टेल हेड हेड टेल हेड हेड टेल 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 हेड हेड टेल हेड टेल टेल हेड हेड टेल हेड नहीं एच टी एंड टी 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 एच और टी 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 ये आठ पॉइंट्स है एट हल सैम्पल स्पेस थ्री कॉइन्स जेटा तुम टॉस करा आम सैम्पल स्पेस तो कैसे चुना इ मानने कि कैसे थ्री हेड्स और थ्री टेल्स तो यार तुम थ्री हेड्स और थ्री टेल्स हेतु मिनिंग करिसा तार माने तुम्हार की पॉइंट आहिबो थ्री हेड्स एटा एटु आहिबो और थ्री टेल्स एटु आहिबो तो आमार ए दुटा पॉइंट आहिबो ए एफट की आहिबो सुआ एटलिस्ट टू हेड्स एटलिस्ट टू माने अति कमेउ दुटा थाकिबो लैबो ततके बेसीउ थाकिबो पारे तार माने আমি এইটা আনিলো এইটো আমি লাস্ট ক্লাসত এটো এনেকুৱা এটা প্ৰবলেম আমি ডিসকাছ কৰিছিলোঁ তো এটো হল এটমছ টু হেডছ মানে এটমছ টু হেডছত অকল এটোহে নাহে বাকী গোটেইকেইটাই আহিব এটমছ মানে মেক্সিমাম টু মিনিমাম জিৰো এইখিনি হল এতিয়া আমাক কি কৈছে চেক কৰিবলৈ কৈছে ইনডিপেন্ডেন্ট নে ডিপেন্ডেন্ট আমি হে বস্তুটো চেক কৰিব লাগে তাহলে ইনডিপেন্ডেন্ট হবলৈ হলে আমাক কি হ'ব লাগে আমি দুটা গম পালো যে ইনডিপেন্ডেন্ট হবলৈ হলে আমাক কি হ'ব লাগিব প্ৰবেবিলিটি অফ ই ইন্টাৰসেকশন এ টু পেয়ার টু ই আৰু এফ অৰ পেয়ার ই ইন্টাৰসেকশন এফ ইজ ইকুৱেল টু প্ৰবেবিলিটি অফ ই ইনটু প্ৰবেবিলিটি অফ এফ probability of e intersection f ama keta ki koise a pair duta pair dise ef aru ez aru check korba lage even a pair duta independent ne dependent to independent hobole hole to be independent probability of e intersection f is equal to probability of e into probability of f etu result tu ahibo lagibo thik ase to eta swa
तो यार इतने तुम्हारे प्रोबेबिलिटी ऑफ ए किमान है बो प्रोबेबिलिटी ऑफ ए इज इक्वल टू की हो बो प्रोबेबिलिटी ऑफ ए माने टोटल एक्स पॉजिटिव नंबर আছে 8 আৰু ইয়াত ফেভার কৰিছে 2 তো 2 বাই 8 হল নেক্সট প্রোবেবিলিটি অফ এফ ইজ ইকুয়াল টু ইয়াত আছে 4 পয়েন্টস আছে তো 4 বাই 8 হল ফেভারেবল নাম্বার ডিভাইডেড বাই এক্স পজিটিভ নাম্বার আৰু এফালে প্রোবেবিলিটি অফ জি ইজ ইকুয়াল টু তোমাৰ কিমান আহিব 1 2 3 4 5 6 7 তো 7 বাই 8 আহিব ঠিক আছে এইটা হল প্রোবেবিলিটি ভ্যালু প্রোবেবিলিটি অফ এ ইজ ইকুয়াল টু হ'ব কাৰণ এক্স পজিটিভ নাম্বার হল 8 তো 2 বাই 8 4 বাই 8 7 বাই 8 এতিয়া ই ইন্টারসেকশন এফ এটা আমাক এই ইভেন্টৰ প্রোবেবিলিটি ভ্যালুটো লাগে ই ইন্টারসেকশন এফ বুলি ক'লে এটা কিমান আহিব ই ইন্টারসেকশন এফ প্রোবেবিলিটি অফ ই ইন্টারসেকশন এফ ই ইন্টারসেকশন এফত আমাৰ কমন পইণ্ট কি আছে আমি ফার্স্ট টাইম আমি কমন পইণ্টছ কিটা চেক কৰিব লাগিব ই ইন্টারসেকশন এফত কমন আছে এটা আছে এটো এইচ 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 আছে এটা পইণ্টে আছে ই ইন্টারসেকশন এফ অর অকল এটা পয়েন্টে আছে কমন তো আমি এটো এটো লিখিলো তো মানে প্রবেবিলিটি অফ ই ইন্টারসেকশন এফ মানে কি মানে হিলে 1 বাই 8 ফেভারেবল নাম্বার 1 এক্স পজিটিভ নাম্বার 8 তো এতিয়া আমি ইয়াতে রেজাল্ট খিনি প্লেস করিম আর রেজাল্ট তো ইকুয়াল হয় না নহয় চেক করিম ঠিক আছে এতিয়া প্রবেবিলিটি অফ ই ইনটু প্রবেবিলিটি অফ এফ প্রবেবিলিটি অফ ই ইনটু প্রবেবিলিটি অফ এফ তুমি এটা মাল্টিপ্লাই করাছোন প্রবেবিলিটি অফ ই ইনটু প্রবেবিলিটি অফ এফ 2 বাই 8 ইনটু 4 by 8 এই কিটা 2 by 8 into 4 by 8 is equal to আমি কি পাম one by 8 আচ্ছা এই 1 by 8 ইয়ার রিজাল্ট probability of e intersection f result is equal to probability of e intersection f তো আমার কি আহিলে probability of e intersection f is equal to probability of e into probability of f আহিলে equal হল তার মানে এটো কি বুঝাইছে e আর e and f are independent event ঠিক আছে তো চেকিং কইলে তেনেকে আমি নেক্সট তুমি সোয়া e আর g তো e আর g হবলে হলে আমার কি হব লাগিব নেক্সট সেকেন্ড পেয়ার তো হইছে probability of E intersection G is equal to probability of E into probability of G. এটো result আমি এটা second pair তো E intersection G এতিয়া আকৌ তুমি E intersection G common কি আছে check করা। E intersection G common কি কি আছে? এটা আছে T T T two আছে common আছে অকল এটো। তো probability of E intersection G is equal to তেন্তে তুমি কি পালা one by eight. এতিয়া ই আৰু জি প্ৰবেবিলিটি ই আৰু জি ইভেন্টৰ ই আৰু জি ইভেন্টৰ প্ৰবেবিলিটি ভ্যালু কিমান হ'ব প্ৰবেবিলিটি অফ ই ইনটু প্ৰবেবিলিটি অফ জি প্ৰবেবিলিটি অফ ই ভ্যালু 2 বাই 8 প্ৰবেবিলিটি অফ জি ভ্যালু 7 বাই 8 তো এটো ইজ ইকুৱেল টু এটো হয় না কেতিয়াও নহয় ঠিক আছে তো ইজ নট ইকুয়েলস টু 1 বাই 8 এটো ইকুয়েল নহয় এটো ইকুয়েল নহয় তোমাৰ সো এটো এটো পেয়ার ইন্ডিপেন্ডেন্ট নহয় সো এটো আমি তেনে ধৰণে কৰিম সো ইন্ডিপেন্ডেন্স যদি তোমাৰ ডিপেন্ডেন্ট অৰ ইন্ডিপেন্ডেন্ট চেক কৰিবলৈ হলে এটো প্ৰসিডিউৰ আমি চেক কৰিম